হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ আজি তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 7ৰ অসমীয়াৰ যিটো চেপ্টাৰ 9 নাম হ'ল অসম, সেই চেপ্টাৰটোৰ কুৱেশ্যন এণ্ড আনচাৰ দিম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিবা। এতিয়া পাঠভিত্তিক ক্ৰিয়া, ইয়াৰে 1 নম্বৰ প্ৰশ্নটো তোমালোকে নিজে নিজে কৰিবা, কিয়নো এইটো মাত্ৰ তোমালোকক পাঠটো শুদ্ধ আৰু স্পষ্টকৈ পঢ়িব দিছে। চ' এইটো মইনো কি আনচাৰ ক'ম হয়। এতিয়া 2 নম্বৰ কুৱেশ্যনটো আমি চাওঁ ব'লা। ইয়াৰে নম্বৰ কুৱেশ্যনটো হ'ল, লেখকে কোনখন ঠাইক স্বৰ্গতো অধিক জনমভূমি বুলি কৈছে? উত্তৰ হ'ব অসমক। প্ৰাচীন কালত আমাৰ ৰাজ্যৰ কোন চোৱাক সৌমাৰ পীঠ বোলা হৈছিল? উত্তৰ হ'ব প্ৰাচীন কামৰূপ ৰাজ্যৰ উজনি চোৱাক সৌমাৰ পীঠ বোলা হৈছিল। ইতিহাসৰ মতে কাৰ ৰাজত্ব কালত আমাৰ ৰাজ্যখনৰ নাম অসম বা অহোম হ'ল? উত্তৰ হ'ব ইতিহাসৰ মতে আহোমসকলৰ ৰাজত্ব কালত আমাৰ ৰাজ্যখনৰ নাম অসম বা অহোম হ'ল। আমাৰ সকলো শক্তি কিহৰ সেৱাত লগাব লাগিব? উত্তৰ হ'ব স্বদেশৰ সেৱাত। ইংৰাজ গভৰ্ণমেণ্ট প্ৰথম এই দেশৰ নাম ইংৰাজীত কি বুলি লিখিছিল? উত্তৰ হ'ব আছাম বুলি লিখিছিল। প্ৰথম 6 নম্বৰ কুৱেশ্যনটো হ'ল, অসমক কোনে অসমৰ দেশ বুলি কৈছিল? উত্তৰ হ'ব অসমক মুছলমান বুৰঞ্জী লেখকে অসমৰ দেশ বুলি কৈছিল। 3 নম্বৰ কুৱেশ্যনটো হ'ল, প্ৰাচীন কামৰূপৰ দক্ষিণ সীমা কোনখিনিলৈকে বিস্তৃত আছিল? উত্তৰ হ'ব বংগোপসাগৰলৈকে। 6 নম্বৰ কুৱেশ্যনটো, সৌম্য ৰাজ্যত থকা আৰ্য সন্তানসকলক কি বোলা হৈছিল? উত্তৰ হ'ব সৌম্য বা সোম বোলা হৈছিল। 9 নম্বৰ কুৱেশ্যনটো, সৌমাৰৰ সোমসকলে চান জাতীয় লোকসকলক কি বুলি মাতিছিল? উত্তৰ সৌমাৰৰ সোমসকলে চান জাতীয় লোকসকলক আহোম বা অসম বুলি মাতিছিল। ঠিক আছে। 10 নম্বৰ কুৱেশ্যনটো হ'ল, চুকাফা ৰজাই কি পৰ্বত পাৰ হৈ উজনি অসম অধিকাৰ কৰিছিল? উত্তৰ হ'ব পাটকাই পৰ্বত। 4 নম্বৰ কুৱেশ্যনটো আমাক কংসৰ লগত শংখ মিলাব দিয়া নাই কোনটো? আমাক এইটো বেলেগ কৈছে যে কংসৰ বাকচত থকা শব্দকেইটাৰ অৰ্থ কংসৰ বাকচত আছে, আৰু আমাক এই যে শংখটো খালী দিছে, সেই শংখটোত আমি কংসৰ এই শব্দটোৰ লগত কংসৰ কোনটো শব্দ মিলিব সেইটো লিখিব লাগে। চ' মই তোমালোকক ডাইৰেক্টলি আনচাৰ দি দিছোঁ। চোৱা, চিৰস্মৰণীয়ৰ লগত হ'ব সদায় মনত ৰাখিবৰ যোগ্য। কীৰ্তিকলাপৰ লগত হ'ব ভাল কামৰ পৰিচয়সূচক কাৰ্যাৱলী। অহোপুৰুষাৰ্থ হ'ব প্ৰাণপণ চেষ্টা। অনুসন্ধানত হ'ব গভীৰভাৱে তথ্য বিচাৰি চোৱা, অন্বেষণ। স্বতন্ত্ৰ, স্বাধীন, সন্তোষ, আনন্দ বা হৰ্ষ। মাটিৰ তলৰ পৰা পানী ওলোৱাৰ বাট বা বিন্ধা। এতিয়া আহিছোঁ 5 নম্বৰ কুৱেশ্যনসমূহলৈ। নম্বৰ, অসম নামৰ উৎপত্তি কেনেকৈ হ'ল? উত্তৰ, চান জাতীয় চুকাফা ৰজাই পাটকাই পৰ্বত পাৰ হৈ আহি উজনিৰ সৌম্য ৰাজ্য অধিকাৰ কৰে। সৌম্য ৰাজ্যৰ সোমবিলাকে চান জাতীয় মানুহবিলাকক আহোম বা অসম বুলিছিল। আহোম বা অসম শব্দ পিছত আহোম বা অসমলৈ ৰূপান্তৰিত হ'ল। আহোম বা অসম জাতিয়ে অধিকাৰ কৰা ৰাজ্যখনৰ নামো অসম বুলি জনাজাত হ'ল। এইদৰেই অসম নামৰ উৎপত্তি হ'ল। তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা, কিয়নো মই বহুত পষ্ট কৰি পেলাই গৈ আছোঁ। চ' স্ক্ৰীনশ্বট মাৰিব খুজিলে মাৰি ল'ব পাৰা। 6 নম্বৰ কুৱেশ্যনটোত কৈছে, বৰ্তমানৰ অসমীয়া জাতিটো কেনেদৰে গঠিত হৈছে? উত্তৰ হ'ব আৰ্য আৰু অনাৰ্যৰ সংমিশ্ৰণত অনেক জাতি আৰু উপজাতি মিলি বৰ্তমানৰ অসমীয়া জাতিটো গঠিত হৈছে। নম্বৰ, অসমীয়া জাতিক এটা আদৰ্শ জাতিৰূপে গঢ়িবলৈ আমি কি কৰা উচিত? উত্তৰ, অসমীয়া জাতিক এটা আদৰ্শ জাতিৰূপে গঢ়িবলৈ আমি প্ৰথমতে আমাৰ ভাষা আৰু সাহিত্যৰ উন্নতি সাধন কৰিব লাগিব। সাধাৰণ শিক্ষাৰ সোঁত প্ৰবলভাৱে বোৱাই দিব লাগিব আৰু ধৰ্মনীতিৰ বিমল কিৰণেৰে গোটেই দেশক আলোকিত কৰিব লাগিব। অসমৰ গৌৰৱ বঢ়াবলৈ আমি কি কি কাম কৰিব লাগিব? উত্তৰ হ'ব অসমৰ গৌৰৱ বঢ়াবলৈ আমি অসমৰ ভাষা আৰু সাহিত্যৰ উন্নতি সাধন
কৰিব লাগিব এটা জাতিৰ ভাষা আৰু সাহিত্যৰ উন্নতিৰ সাধন হ'লেহে ভাষাটোৱে এক স্বকীয় পৰিচয় লাভ কৰিব পাৰে সাধাৰণ শিক্ষাৰ সোঁত জনসাধাৰণৰ মাজলৈ বোৱাই দিব লাগিব শিক্ষাইহে এটা জাতিক আগবাঢ়ি যোৱাত সহায় কৰে আৰু ধৰ্মনীতিৰ বিমল কিৰণেৰে গোটেই দেশখনক পোহৰাই তুলিব লাগিব 6 নম্বৰ কুৱেশ্যনটো আমাক ক অংশৰ লগত খ অংশ মিলাব দিছে মই তোমালোকক ডাইৰেক্টলি আনচাৰটো দি দিছোঁ চোৱা ইংৰাজৰ শাসনকালত অসমক অসম নামেৰে জনাজাত হৈছিল বৈদিক যুগত প্ৰাকৃদেশ পৌৰাণিক যুগত প্ৰাগজ্যোতিষ তান্ত্ৰিক যুগত কামৰূপ বৰ্তমান যুগত অসম আৰু মুছলমানৰ শাসনকালত অসমক অসমৰ দেশ বুলি জনা গৈছিল 7 নম্বৰ কুৱেশ্যনটোৰ ক নম্বৰটো হ'ল আগেয়ে নিজৰ ক্ষুদ্ৰ নিজৰাক বৰ নৈৰ নিচিনা বুৱতী কৰিব পাৰিলে নিজৰাই নিজে গৈ সাগৰৰ লগত মিলিব পাৰিব ঠিক আছে ইয়াৰ আনচাৰটো চাওঁ ব'লা ইয়াৰ আনচাৰটো হ'ল এইটো তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা মই বাৰু কৈ দিমেই উত্তৰটো হ'ল নিজৰ জন্মভূমিৰ কিদৰে বিকাশ আৰু গৌৰৱ বঢ়াব পাৰি তাকেই ক'বলৈ গৈ লেখকে এই কথাষাৰি উল্লেখ কৰিছে ক্ষুদ্ৰ নিজৰা এটি বৰ নৈৰ দৰে সাগৰলৈ বেগেৰে বৈ যাব নোৱাৰে বৈ গৈ হয়তো ক'ৰবাত ৰৈ যায় বা নিচিহ্ন হৈ যায় সেই নিজৰাটি তেনেকৈ ৰৈ নাযাবলৈ বা নিচিহ্ন নহ'বলৈ বৰ নৈৰ দৰে বেগেৰে গৈ সাগৰত পৰিবলৈ বিশেষ যত্নৰে লুৰ কাটি বোৱাই নিব লাগিব তেতিয়া ক্ষুদ্ৰ নিজৰাটিয়ে বৰ নৈৰ গতিতেই সাগৰ পাবগৈ ঠিক সেইদৰেই বিশ্বৰ কথা চিন্তা কৰাৰ আগতে প্ৰথমেই নিজৰ জন্মভূমিৰ কথাই চিন্তা কৰিব লাগিব নিজ জন্মভূমিৰ উন্নতি কৰিব পাৰিলেহে তাৰ দ্বাৰাই বিশ্বৰো উন্নতি হ'ব ছাত্ৰ ছাত্ৰীসকল ইয়াত যে কুৱেশ্যনটো আছিল এই কুৱেশ্যনৰ লাষ্ট যোনটো ৱৰ্ড পাগিব এইটো পাগিব নহয় এইটো হ'ব পাৰিব অলপমান প্ৰিণ্টিং মিষ্টেক হৈ গ'ল মানে টাইপিং মিষ্টেক হৈ গ'ল 6 নম্বৰ কুৱেশ্যনটো হ'ল সৰুটি হৈ সংসাৰত সৰকি পাৰি ভেম আৰু আলাহেৰে উদগতি কৰিব নোৱাৰি ইয়াৰ উত্তৰটো হ'ব মানুহে জীৱনত কেনেদৰে উন্নতি কৰিব পাৰে এই কথা বুজাবলৈকে লেখকে কথাষাৰ উল্লেখ কৰে এই সংসাৰখন অতি বিশাল ইয়াত বহুতো ওখ চাপৰ খলা বমা আছে ইয়াক পাৰ হোৱা বা সৰকিব পৰাটো সহজ কথা নহয় অৰ্থাৎ সংসাৰত আগবাঢ়ি যাবলৈ হ'লে আমি নিজৰ মাজত থকা ভেম অহংকাৰ আদি সকলো ত্যাগ কৰি নিজকে অতি ক্ষুদ্ৰ ৰূপত প্ৰকাশ কৰিব লাগিব ভেম অহংকাৰ আদিক প্ৰাধান্য দিলে কোনেও সংসাৰত উন্নতি কৰিব নোৱাৰে তেনে লোক সকলোৰে অপ্ৰিয় হয় ভেম অহংকাৰ আদিবোৰে এজন মানুহক উন্নতিৰ পথত আগুৱাই যোৱাত বাধা প্ৰদান কৰে 8 নম্বৰ কুৱেশ্যনটো আমি চাওঁ ইয়াত আমাৰ বিপৰীত শব্দ লিখিব দিছে মই উত্তৰ কৈ দিছোঁ তোমালোকক পৰাধীনৰ বিপৰীত শব্দ হ'ব স্বাধীন অসন্তোষৰ বিপৰীত শব্দ সন্তোষ তেনেকৈ বিদেশৰ স্বদেশ অনুচিতৰ উচিত নিৰানন্দৰ আনন্দ আৰু বৰ্জনৰ গ্ৰহণ এতিয়া সন্ধি গঠন কৰা আৰু ভাঙা 9 নম্বৰ কুৱেশ্যনটো আমাৰ হয় এতিয়া তোমালোকে যদি সন্ধি ভাঙিব জানা বা গঠন কৰিব জানা তোমালোকৰ বাবে এইটো বহুত ইজি হৈ যাব আৰু যদি নোৱাৰা মই নিশ্চয় এইটোৰ বিষয়ে ভিডিঅ' বনাম আৰু ভিডিঅ' বনালে ডেছক্ৰিপশ্যনত লিংক দি থ'ম তোমালোকে চাব পাৰিবা এতিয়া 1 নম্বৰটো হ'ল যথা যোগ অৰ্থ ইয়াৰ সন্ধি ভাঙিলে কি হ'ব যথাৰ্থ এতিয়া 2 নম্বৰ কুৱেশ্যনটো আমাক দেৱালয় দিছে হয় এটা শব্দ দিছে এইটো আমি সন্ধি ভাঙিব লাগিব ইয়াৰ আগৰটো 1 নম্বৰটো আমি সন্ধি গঠন কৰিছোঁ আৰু 2 নম্বৰটো আমি কি কৰিব লাগিব সন্ধি ভাঙিব লাগিব দেৱালয়টোৰ সন্ধি ভাঙিলে কি হ'ব দেৱ যোগ আলয় তেনেকৈ বিদ্যা যোগ আলয়টোৰ আমি সন্ধি গঠন কৰিব লাগিব বিদ্যা যোগ আলয় সন্ধি গঠন কৰিলে কি হ'ব বিদ্যালয় নৰেন্দ্ৰটোৰ সন্ধি ভাঙিলে হ'ব নৰ যোগ ইন্দ্ৰ তেনেকৈ উদ্গতিটোক উৎ যোগ গতি সন্ধি গঠন কৰিলে হ'ব উদ্গতি উন্নতি এই শব্দটোৰ সন্ধি ভাঙিলে হ'ব উৎ যোগ নতি
যোগ যাপন এই শব্দটোৰ সন্ধি গঠন কৰিলে হ'ব উদযাপন তেনেকৈ 8 নম্বৰটো উদ্ভৱ উদ্ভৱ শব্দটো সন্ধি ভাঙিলে আমি এনেকৈ লিখিব লাগিব উদ যোগ ভৱ উদ্ভৱ আহি পালোঁ 10 নম্বৰ কুৱেশ্যনটোলৈ যিটো হ'ল বাক্য ৰচনা কৰিব লাগে আমি সো অসমৰ দ্বাৰা আমি কি বাক্য ৰচনা কৰিব পাৰিম সেইটো হ'ল আমাৰ ৰাজ্যখনৰ নাম অসম এইটোতো চবেই পাৰিবাই নিশ্চয় মোৰ লাগে তেনেকৈ জনমভূমি অসম আমাৰ জনমভূমি জনাজাত আহোমসকলৰ দিনতে আমাৰ ৰাজ্যখনৰ নাম অসম বুলি জনাজাত হ'ল অনুসন্ধান উৰা বাতৰিৰ সত্যাসত্য অনুসন্ধান নকৰাকৈ বিশ্বাস কৰিব নালাগে সংগ্ৰহ সৎ কথাবোৰ সংগ্ৰহ কৰি লিখি থবা সংসাৰ এই বিশাল সংসাৰখনত আমি প্ৰতিজনেই ক্ষুদ্ৰ ধূলিকণা স্বৰূপ এতিয়া 7 নম্বৰটো হ'ল ক্ষুদ্ৰ আৰু সংসাৰ এই দুটাৰ বাবে তোমালোকে এই বাক্যটো লিখি দিলে হ'ব মানে যদি কুৱেশ্যনত তোমালোকক সংসাৰ দি বাক্য ৰচনা কৰিব আহে তেন্তেও এইটো লিখিলে হ'ব আৰু ক্ষুদ্ৰ দি বাক্য ৰচনা কৰিলেও তোমালোকে এইটো লিখিলে হ'ব এয়া মই চোৱা এনেকৈ গোল চিন মাৰি দিছোঁ এইটো 11 নম্বৰ কুৱেশ্যনটো আমাক প্ৰত্যয় ভাঙিব দিছে সো শাৰীৰিকৰ প্ৰত্যয় ভাঙিলে কি হ'ব শৰীৰ যোগ ইক তেনেকৈ দৈহিকৰ দেহ যোগ ইক মৌখিকৰ মুখ যোগ ইক সামাজিকৰ সমাজ যোগ ইক এতিয়া এই চেপ্টাৰটোত যে সন্ধি ভাঙা আৰু প্ৰত্যয় ভাঙা এইবোৰ অসমীয়া গ্ৰামাৰৰ অন্তৰ্ভুক্ত হয় এইবোৰ বাবে মই নিশ্চয়কৈ ভিডিঅ' বনাম সো তোমালোকে চাবা সেইবোৰ চালে তোমালোকে এইবোৰ মুখস্থ নকৰাকৈ ডাইৰেক্ট বুজি পৰীক্ষাত ধুনীয়াকৈ লিখিব পাৰিবা এতিয়া এই চেপ্টাৰটোৰে 12 নম্বৰ 13 and 14 15 and 16 এই কুৱেশ্যনবোৰ এক্সামত অহা চান্স একদমেই নাই সো মই নিদিওঁ তোমালোকে এইবোৰ চাই এনেও মাথা গৰম কৰি লাভ নাই ঠিক আছে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ লগ পাই আছোঁ নতুন এটা ভিডিঅ'ত তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'ত এটা লাইক কৰি দিবা বাই